যোৱাকালি আৰুপুৰিহাট বিধানসভা সমষ্টিৰ সুতিৰপাৰ পঞ্চায়তৰ সুতিৰপাৰ দুই নম্বৰ ৱাৰ্ডৰ তিনিটা দৰিদ্ৰ পৰিয়ালৰ চাৰিজনী কিশোৰী এটা পুখুৰীত গা ধোৱা অৱস্থাত তেওঁলোক মৃত্যু হয়। মৃত্যুৰ বাবে আমি দুখ প্ৰকাশ কৰিছোঁ আৰু খুব সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সংবাদ জ্ঞাপন কৰিছোঁ আৰু চৰকাৰক মই অনুৰোধ জনাইছোঁ যিহেতু আকস্মিকভাৱে মৃত্যু হৈছে গতিকে আকস্মিক মৃত্যুৰ বাবে এক্সিডেণ্ট যিটো বেনিফিট জনসাধাৰণে পায় এই পানীত পৰি মৰি যোৱা এই কিশোৰীসকলৰ পৰিয়ালো যাতে সেই সহায়টো পায় তাৰ কাৰণে মই অসম চৰকাৰক আহ্বান জনাইছোঁ। যোৱাকালি আৰুপুৰিহাট বিধানসভা সমষ্টিৰ সুতিৰপাৰ পঞ্চায়তৰ সুতিৰপাৰ দুই নম্বৰ ৱাৰ্ডৰ তিনিটা দৰিদ্ৰ পৰিয়ালৰ চাৰিজনী কিশোৰী এটা পুখুৰীত গা ধোৱা অৱস্থাত তেওঁলোক মৃত্যু হয়। মৃত্যুৰ বাবে আমি দুখ প্ৰকাশ কৰিছোঁ আৰু খুব সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সংবাদ জ্ঞাপন কৰিছোঁ আৰু চৰকাৰক মই অনুৰোধ জনাইছোঁ যিহেতু আকস্মিকভাৱে মৃত্যু হৈছে গতিকে আকস্মিক মৃত্যুৰ বাবে এক্সিডেণ্ট যিটো বেনিফিট জনসাধাৰণে পায় এই পানীত পৰি মৰি যোৱা এই কিশোৰীসকলৰ পৰিয়ালো যাতে সেই সহায়টো পায় তাৰ কাৰণে মই অসম চৰকাৰক আহ্বান জনাইছোঁ। যোৱাকালি আৰুপুৰিহাট বিধানসভা সমষ্টিৰ সুতিৰপাৰ পঞ্চায়তৰ সুতিৰপাৰ দুই নম্বৰ ৱাৰ্ডৰ তিনিটা দৰিদ্ৰ পৰিয়ালৰ চাৰিজনী কিশোৰী এটা পুখুৰীত গা ধোৱা অৱস্থাত তেওঁলোক মৃত্যু হয়। মৃত্যুৰ বাবে আমি দুখ প্ৰকাশ কৰিছোঁ আৰু খুব সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সংবাদ জ্ঞাপন কৰিছোঁ আৰু চৰকাৰক মই অনুৰোধ জনাইছোঁ যিহেতু আকস্মিকভাৱে মৃত্যু হৈছে গতিকে আকস্মিক মৃত্যুৰ বাবে এক্সিডেণ্ট যিটো বেনিফিট জনসাধাৰণে পায় এই পানীত পৰি মৰি যোৱা এই কিশোৰীসকলৰ পৰিয়ালো যাতে সেই সহায়টো পায় তাৰ কাৰণে মই অসম চৰকাৰক আহ্বান জনাইছোঁ। যোৱাকালি আৰুপুৰিহাট বিধানসভা সমষ্টিৰ সুতিৰপাৰ পঞ্চায়তৰ সুতিৰপাৰ দুই নম্বৰ ৱাৰ্ডৰ তিনিটা দৰিদ্ৰ পৰিয়ালৰ চাৰিজনী কিশোৰী এটা পুখুৰীত গা ধোৱা অৱস্থাত তেওঁলোক মৃত্যু হয়। মৃত্যুৰ বাবে আমি দুখ প্ৰকাশ কৰিছোঁ আৰু খুব সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সংবাদ জ্ঞাপন কৰিছোঁ আৰু চৰকাৰক মই অনুৰোধ জনাইছোঁ যিহেতু আকস্মিকভাৱে মৃত্যু হৈছে গতিকে আকস্মিক মৃত্যুৰ বাবে এক্সিডেণ্ট যিটো বেনিফিট জনসাধাৰণে পায় এই পানীত পৰি মৰি যোৱা এই কিশোৰীসকলৰ পৰিয়ালো যাতে সেই সহায়টো পায় তাৰ কাৰণে মই অসম চৰকাৰক আহ্বান জনাইছোঁ।